এইটো এলডিজিৰ সমস্যা সমূহ সমাধান কৰিবলৈ কেনে দাবী উত্থাপন কৰিবলৈ কেনে নহয় সদস্য ইউপি বিল দলত মানে আছে কোনোবাই ডেপুটি চিফ কোনোবাই ইএম কোনোবাই এমসিএলএ আছে সেইখিনি হয়তো অহা 2025ৰ নিৰ্বাচনৰ সময়ত টিকেট নাপাবও পাৰে ইউপি বিল দলৰ বিভিন্ন বিষয়ত বিষয়ববীয়া সকল হৈ আছে এই মানুহখিনিক লৈ পেলাই টিকেটৰ দাবী কৰিবলৈ কাৰণে ইহঁতক ইহঁতে বনাই লৈছে তো সৰ্বপ্ৰথমে ৰাইজক আপোনালোকৰ মিডিয়াৰ জৰিয়তে ইউনাইটেড ফৰাম অফ এক্স এন ডি বি ফালৰ পৰা আজি দ্বিতীয় প্ৰতিষ্ঠা দিৱসৰ সকলোকে বৈপ্লৱিক অভিনন্দন জনাইছোঁ শুভেচ্ছা জনাইছোঁ আৰু আমি আজি ইউনাইটেড ফৰাম অফ এক্স এন ডি বিৰ আজি আমাৰ দ্বিতীয় প্ৰতিষ্ঠা দিৱস আজিৰ দিনতেই 2022ৰ 21 অক্টোবৰ তাৰিখত ইউনাইটেড ফৰাম অফ এক্স এন ডি বি সংগঠনটো প্ৰতিষ্ঠা কৰা হৈছিল আমি আগতে যিটো সশস্ত্ৰ সংগ্ৰামত আছিলোঁ তেতিয়া কিবা কাৰণত কেইবাটা ভাগত বিভক্ত হৈ আছিলে তো শান্তি চুক্তি হ'ল শান্তি চুক্তিৰ পিছত এন ডি বি নামৰ যিটো সশস্ত্ৰ সংগঠন সেই সংগঠনটো ভংগ কৰি দিয়া হ'ল ভংগ কৰাৰ পিছত আমি চেদেলি ভেদেলি হৈ আছিলোঁ আশা ৰাখিছিলোঁ আমাৰ আৰু কৰণীয় একো নাথাকিব আমাৰ যি চৰকাৰ আছে অসম চৰকাৰ বি টি চি চৰকাৰ এই শান্তি চুক্তিৰ জৰিয়তে যিখিনি দফা কাৰ্যকৰী কৰিব লাগে সেইখিনি সম্পূৰ্ণ কৰিব বুলি আমি আশা আৰু বিশ্বাসত আছিলোঁ কিন্তু দেখা গ'ল যে আমাৰ সমস্যাসমূহ সমাধান হোৱা নাই আমাৰ সমস্যাসমূহ বহুখিনি সমস্যা যেনে আমাৰ ৰিহেবিলিটেশ্যন পুনৰ সংস্থাপনৰ যি ব্যৱস্থা সেই ব্যৱস্থাসমূহ হোৱা নাছিল আমাৰ শ্বহীদ পৰিয়ালৰ যিখিনি মানে সাহায্য পাবলগীয়া সেইখিনি সম্পূৰ্ণ হোৱা নাছিল তাৰপিছত আমাৰ কেছ যিবিলাক কেছ আছিল কেছটো অকল অসমতে নহয় গোটেই উত্তৰ পূৰ্বাঞ্চল পশ্চিমবংগকে আদি কৰি আমাৰ চুবুৰীয়া ৰাজ্য প্ৰত্যেকখন ৰাজ্যতে আমাৰ কেছবিলাক আছিলে তাৰপিছত আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ ভূটানত নেপালত আমাৰ কেছসমূহ আছিলে এই বিশেষ বিশেষ যিখিনি আমাৰ অতি সোনকালে কাৰ্যকৰী কৰিবলগীয়া বা কেছবিলাক নিষ্পত্তি হ'বলগীয়া আছিলে সেইবিলাক হোৱা নাছিল গতিকে দেখা গ'ল যে চৰকাৰে একো কৰা নাই গতিকে আমি চৰকাৰকতো ক'ব লাগিব সোঁৱৰাই দিব লাগিব বা দাবী আমাৰ যি প্ৰাপ্য অধিকাৰ সেইসমূহ সাব্যস্ত কৰিব লাগিব সেইকাৰণে আমি আকৌ প্ৰাক্তন এন ডি বি যিখিনি সদস্য আছিলে প্ৰাক্তন এন ডি বি আৰু এন ডি বিৰ লগত জড়িত আমাৰ যিখিনি পৰিয়াল আছে যিখিনি বিভিন্ন সমস্যাৰ লগত জড়িত আছে আমি আকৌ সংগঠিত হৈ একত্ৰিত হৈ আজিৰ দিনটোতে আমি ইউনাইটেড ফৰাম অফ এক্স এন ডি বি বুলি এই সংগঠনটো আমি প্ৰতিষ্ঠা কৰি লৈছোঁ আমাৰ মাজত বিভাজন তেনেকুৱা একো বিভাজন নাই আমি সুসংগঠিত আৰু অলপতে যিটো এটা এক্স এন ডি বি ৱেলফেয়াৰ এছ'চিয়েশ্যন বুলি এটা কিবা এটা বনাইছে সেইটো আচলতে ৰাজনীতিৰ লগত যিসকল ওতঃপ্ৰোতভাৱে জড়িত ইউ পি পি এল দলৰ লগত যিখিনি তাত নেতৃবৰ্গ আছে গোটেইখিনি ইউ পি পি এল দলৰ বিভিন্ন বিষয়ত বিষয়ববীয়াসকল হৈ আছে কোনোবাই কোনোবাই কি বুলি ক'ব এইটো ভি চি ডি চি চেয়াৰমেন কোনোবাই আকৌ কি বুলি কৈছিলে টি চি এল চি চিৰ চেয়াৰমেন ভাইচ চেয়াৰমেন কোনোবাই আকৌ বিভিন্ন ধৰণে সেই দলৰ লগত জড়িত সেইটো ইলেকশ্যন কেন্দ্ৰিক ইলেকশ্যন অহা 2025ৰ যিটো ইলেকশ্যন আহি আছে ইলেকশ্যনত আমাৰ দাবীসমূহ সিহঁতে উত্থাপন কৰিবলৈ কাৰণে বা চৰকাৰক প্ৰেছাৰ দিবলৈ কাৰণে নহয়
সিহঁতে যিখিনি এন ডি বি সদস্য ইউ পি পি এল দলত মানে আছে, কোনোবাই ডেপুটি চিফ, কোনোবাই ই এম, কোনোবাই এম চি এল এ আছে, সেইখিনি হয়তো অহা 2025ৰ নিৰ্বাচনৰ সময়ত টিকেট নাপাবও পাৰে। সিহঁতৰ টিকেট পোৱাটো হয়তো কঠিন হৈ পৰিছে। সিহঁতৰ যিটো নেকি আজি তাৰিখত যিটো পজিশ্যন, সেই হিচাপে সিহঁতৰ টিকেট পোৱাটোৱে কঠিন হৈ পৰিছে। গতিকে এই মানুহখিনিক লৈ পেলাই টিকেটৰ দাবী কৰিবলৈ কাৰণেহে ইহঁতক সিহঁতে বনাই লৈছে। এইটো এন ডি বিৰ সমস্যাসমূহ সমাধান কৰিবলৈ কাৰণে, দাবী উত্থাপন কৰিবলৈ কাৰণে নহয়, টিকেট দাবী কৰাহে সংগঠন এইটো। ইহঁতে গোবিন্দ বসুমতাৰী, ফেৰেঙ্গা আৰু কোনোবা চানজাৰাং, সিহঁতৰ টিকেট দাবী কৰি দিবলৈ কাৰণেহে সিহঁতৰ প্ৰয়োজনত, সিহঁতৰ প্ৰয়োজনৰ খাতিৰত বাকী যিখিনি সিহঁতৰ লগত জড়িত যিখিনি প্ৰাক্তন এন ডি বি সদস্য, সেইখিনি সিহঁতে টিকেট দাবীদাৰ সংগঠন হিচাপে বনাই লৈছে। বাকী একো নহয়। চাব, এইটো সম্পূৰ্ণ ইলেকশ্যনৰ মানে এইটো এটা উদ্দেশ্য কৰিহে এইটো সংগঠনটো বনাইছে। বাকী যিসকলে আছে সিহঁতে ভালকৈ জানে, আমাৰ ইউনাইটেড ফৰাম অফ এক্স এন ডি বি, আমি গোটেই অসম, আনকি আমি অসমৰ যিমানখিনি জিলাৰ পৰা আমাৰ এন ডি বি সংগঠনৰ সদস্য আছিল, প্ৰত্যেকখন জিলাতে আমি জিলা সমিতি কৰিছোঁ। কাৰ্বি আংলং, গোলাঘাটৰ পৰা আদি কৰি ডিমাপুৰলৈকে আমি সংগঠন বনাইছোঁ। আনকি আমি পশ্চিমবংগতো আমি সংগঠন কৰিবলৈ কাৰণে গৈ আছোঁ। তো আমাৰ লগত প্ৰাক্তন এন ডি বি যিমানখিনি জিলাৰ পৰা সশস্ত্ৰ সংগ্ৰামৰ লগত জড়িত আছিল, এন ডি বি আছিল, সকলো আমাৰ লগত আছে। আৰু আমি আমাৰ প্ৰাপ্য প্ৰতিষ্ঠা কৰিবলৈ কাৰণে, প্ৰাপ্য দাবী আমি উত্থাপন কৰিবলৈ কাৰণে আমি সংগ্ৰাম বনাইছোঁ। আমাৰ যিসকল আজি জেলত আছে, যিসকল ফাঁচীৰ কাঠত উলিমুলিক উলুমিবলৈ কাৰণে গৈ আছে, যিসকলে যাৱজ্জীৱন কাৰাদণ্ডে দণ্ডিত হৈ আছে, যিসকলে আজিলৈকে ফাষ্ট ট্ৰেক কেছত, ফাষ্ট ট্ৰেক আদালতত মানে কেছ বিচাৰাধীন অৱস্থাত আছে, আজি আমাৰ প্ৰতিষ্ঠাপক সভাপতি ৰঞ্জন দৈমাৰী জেলত আজি কাৰাগাৰত বন্দী হৈ আছে, এই সকলোবিলাক আমি মুক্ত কৰিবলৈ কাৰণে আমাৰ দাবীসমূহ আমি, সকলো দাবী আমি আদায় কৰিবলৈ কাৰণে আমি চৰকাৰৰ লগত আমি আলোচনা কৰিছোঁ। চৰকাৰৰ লগত আমি বহুবাৰ বহুল আমি আলোচনা কৰিছোঁ। আলোচনাৰ জৰিয়তে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আমি যিখিনি দাবী উত্থাপন কৰিছোঁ সকলোখিনি দাবী মানি লৈছে, আৰু সেইটো অলৰেডি মাইনৰিটি হিচাপে ওলাই গৈছে, আৰু সেইটো লাহে লাহে কয় সেইটো আমি ফল দেখিবলৈ পাইছোঁ। যি ছজন যিটো ভূটানৰ জেলত আবদ্ধ হৈ আছিল, ভূটানৰ জেলত আছিল, সিহঁতৰ চৌবিছ বছৰ জেলত আছিল। গতিকে ইউনাইটেড ফৰাম অফ এক্স এন ডি বি দাবী কৰাৰ লগে লগে সিহঁতে 8 বছৰ, 8.5 বছৰ জেলত থকাৰ পিছত সিহঁতে মুক্ত হৈ আছে। আমাৰ এতিয়া নেপালত এজন সদস্য আছে, তেখেতকো অতি শীঘ্ৰে আমি মুক্ত কৰিব পাৰিম বুলি আমি আশা ৰাখিছোঁ। আৰু কেছসমূহ নিষ্পত্তি হ'বলৈ গৈ আছে, নিষ্পত্তি হৈছে, অলৰেডি বহুখিনি কেছ নিষ্পত্তি হৈছে। আৰু গোটেই উত্তৰ পূৰ্বাঞ্চলত, অসম, নাগালেণ্ড, মেঘালয়, মণিপুৰ, ত্ৰিপুৰা, যিমান কেছ আছে, পশ্চিমবংগ, সকলোখিনি কেছ, সেই কেছখনো নিষ্পত্তি কৰিব কোৱা হ'ব বুলি আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে আমাক কথা দিছে, আৰু সেইটো আমি কাৰ্যকৰী দেখিবলৈ পাই আছোঁ। গতিকে সিহঁতে যিখিনি কথা কৈছে সম্পূৰ্ণৰূপে 100ৰ 100% আমাৰ পৰা কপি পেষ্ট কৰি পেলাই, আমি যিখিনি কথা আজি দুবছৰ আগৰ পৰা উত্থাপন কৰি আহিছোঁ, যিখিনি দাবী আমি দুবছৰ আগৰ পৰা উত্থাপন কৰি আমি চৰকাৰৰ লগত আলোচনা বিলোচনা কৰি আছোঁ, আমি অসম চৰকাৰ, ভাৰত চৰকাৰ, দিল্লীত আমি গৈ পেলাই আমাৰ প্ৰতিনিধি গৈ আমি আলোচনা কৰি আছোঁ, সেইখিনি কথা সিহঁতে আমি সংগঠন কৰাৰ দুবছৰ পিছত, আজি বি টি আৰ চৰকাৰ 4 বছৰ, আজি বি টি আৰ চৰকাৰে ম্যাদ উকলিবলৈ হ'ল, আজি ম্যাদ উকলিবলৈ সময়তহে সিহঁতে এই কথাবিলাক ক'বলৈ আৰম্ভ কৰিছে। অৰ্থাৎ সিহঁতৰ মাত্ৰ ইলেকশ্যনৰ টাৰ্গেট কৰি পেলাই, বাকী আন একো নহয়। ধন্যবাদ।